খাবলৈ যাই আছো এয়া হয় আটা আমৰ এয়া মোৰ কাকা চা কি বনাইছা এই হয় সবজি বেলুন বেলুন খতাব নাগে কি কল্লা নমস্কার আজি মোর জন্মদিন আজি আরো বাইরো দেউতাৰ কাষলৈ এ হৰি শিকুৰু অংকাৰ নামৰ প্ৰাতিলা খেলা আজি বাউ বাইদেউৰ কেক কাটো হয় নেকি আজি ভিডিঅ'টো ময়ে বনাইছোঁ কিয় কাৰণটো হ'ল মোৰ আজি বাৰ্থডে আমাৰ বাইদেউ বাৰ্থডে হয় কিন্তু মোৰ বাৰ্থডে কাৰণে আজি কি কি কৰা হৈছে বেলুন ফুকোৱা হৈছে আবা আইতা জকাত ধৰি আছে আবাক অলপমান লগ ধৰিব চাব নেকি চাব আজি এটাই চবজি বনাই আছো এটা আমি যাই আছো অলপমান বাহিৰলৈ আজি মোক এখন বহি দিলা আৰু এখন হেৰি দিলা এতিয়া মই যাই আছো থবলৈ বহি আজি মোক পেহীয়ে এইটো গিফ্ট দিছে বাৰ্থডে কাৰণে এতিয়া পেহীক চাবলৈ খুজিছো যে পেহীজনীক চাব নেকি চাব
আমি ভিডিওটো ইমানতে সামৰিছো।